নমস্কার বন্ধু বান্ধবী সকল, আজি আপোনালোকৰ বাবে এটি আবেলিৰ স্নেকৰ ৰেচিপি লৈ আহিলো। ইয়াক আপোনালোকে গৰমে গৰমে চাহৰ লগত পৰিবেশন কৰিব পাৰিব। আলুৰ পেনকেক বনাবৰ কাৰণে যি যি সামগ্ৰীৰ প্ৰয়োজন হ'ব সেইখিনি চাই লওঁ আহকচোন। তেনেই সহজ ৰেচিপিটো, আহক তেন্তে। ইয়াৰ বাবে দুটা আলু, মিডিয়াম আকাৰৰ দুটা আলু বাকলি গুচাই ৰুকনাত ৰুকি ল'ব। ভিডিঅ'টোত দেখুওৱাৰ ধৰণে আপোনালোকে এনেকৈ ৰুকি ল'ব লাগিব। তাৰপিছত পানী দি দিব, দি পানীখিনিৰ পৰা আলুখিনি ভালকৈ চেপি ল'ব। এতিয়া তাত কৰ্ণফ্লৰ দি দিব, কৰ্ণফ্লৰ 4 চামুচ ব্যৱহাৰ কৰিব। বেচন 4 চামুচ দিব। কেঁচা জলকীয়া অলপমান মিহিকৈ কাটি দি দিব আৰু এটা সৰু চাইজৰ পিঁয়াজ দি দিব। সোৱাদ অনুসৰি নিমখ দিব আৰু হালধি গুড়ি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। দৰকাৰ হ'লে অলপমান পানী ব্যৱহাৰ কৰিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। মিশ্ৰণটো ৰেডি হৈছে। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত অলপমান ৰিফাইণ্ড তেল দি দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব, তাৰপিছত বনাই লোৱা মিশ্ৰণখিনি চামুচৰ সহায়ত অলপ অলপকৈ দি দিব আৰু চামুচখনেৰে অলপ সাৱধানে বহলাই দিব। এটা ছাইড যেতিয়া ৰঙচুৱা হৈ আহিব, তেতিয়া আনটো ছাইডো ঠিক তেনেকৈ ভাজি ল'ব লাগিব ৰঙচুৱাকৈ। ইয়াক খাবলৈ খুব ভাল লাগে। আপোনালোকে এনেকৈ এবাৰ নিশ্চয় বনাই চাবচোন। এয়া আলুৰ পেনকেক ৰেডি হৈ গ'ল। ইয়াক গৰমে গৰমে চাহৰ লগত পৰিৱেশন কৰিব পাৰিব আৰু ইচ্ছা কৰিলে আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীক টিফিনতো বনাই দিব পাৰিব। মোৰ এই আলুৰ পেনকেকৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।